আজি ৰাতিৰ ট্ৰেইনত ঘৰত যাম। হাজবেণ্ড আহিছে ল'ব। হাজবেণ্ড অহা আজি 4-5 দিনেই হ'ল। এতিয়া মই কাপোৰ পেক কৰি আছোঁ। মনটো খুবেই বেয়া লাগি আছে, কি ক'ম আৰু। ছোৱালী মানুহ যেতিয়া মাকৰ ঘৰৰ পৰা আহি যায় কেনেকুৱা লাগে চবে গমেই পায়। ষ্টেচনত আহি বহি আছোঁ, বাকীখিনি আপোনালোকক দেখাব নোৱাৰিলোঁ। অহা সময়খিনি ইমানেই বেয়া লাগিলে, কান্দা কাটা আৰু, সেইকাৰণে নেদেখালোঁ। ঘৰ আহি পাই গ'লোঁ। মই ভাবিছিলোঁ ৰুম পুৰা লেতেৰা হৈ থাকিব, নাই বেছি লেতেৰা হোৱা নাই। পাকঘৰ অলপ লেতেৰা হৈ আছে, চফা কৰি ল'ম।